অবশেষত উদ্ধার মরিয়নি নিখোঁজ ছাত্রীর আটাইতকৈ এটা ডাঙৰ খবৰ হৈছে হে দুগৰাকী ছাত্রী উদ্ধার কৰাৰ ক্ষেত্ৰত কিন্তু আৰক্ষী ভূমিকা কিন্তু শূন্য উদ্ধার কৰিলে পৰিয়ালে সমজি ললে আৰক্ষীয়ে আৰক্ষীৰ নিলজ্জকাণ্ডত হতবাক পৰিয়াল নিখোঁজ কিশোৰী উদ্ধাৰৰ বাবে আৰক্ষীৰ ওচৰত এজাহাৰ দিছিল পৰিয়ালে আৰক্ষীৰ গেৰুকেঠু ভাৱ দেখি অবয়গত নিজেই উদ্ধাৰৰ প্ৰচেষ্টা চলাইছিল বিহাৰলৈ গৈ ছাত্ৰী দুগৰাকী পৰিয়ালে উদ্ধাৰ কৰি ঘৰলৈ অনাৰ পিছতে সাৰ পালে যোৰহাট আৰক্ষী এজাহাৰৰ গতি লগাবলৈ আৰক্ষীয়ে নিৰ্লজ্জভাৱে চমজি ললে দুই কিশোৰীক ইপিনে ছাত্ৰী দুগৰাকীৰ সৈতে বিকি উৰফে হুজেল আহমেদক ৰেলত প্ৰত্যক্ষ কৰিছিল অভিভাৱকে বাৰ ফেব্ৰুৱাৰীৰ পৰা নিখোজ দুই ছাত্ৰী বেংগালুৰুত থকাৰ তথ্য লাভৰ পিছতো অসম আৰক্ষীয়ে উদ্ধাৰৰ বাবে বিশেষ ব্যৱস্থা নোলোৱাত বিশেষ তাৎপৰ্য বহন কৰিছে পূৰ্বে নিখোজ দুই ছাত্ৰীয়ে দিয়া তথ্য অনুসৰি বেংগালুৰুত আছে মৰিয়নিৰ কেইবাগৰাকী কিশোৰী যুৱতী ছাত্ৰী দুগৰাকীয়ে পৰিয়ালৰ ফোনযোগে দিয়া তথ্যৰ পিছতেই প্ৰায় স্পষ্ট হৈছিল মানৱ সৰবৰাহকাৰী নেক্সাছৰ বিষয়ে এতিয়া ছাত্ৰী দুগৰাকী মৰিয়নিত উপস্থিত হোৱাৰ পিছতেই পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ প্ৰকৃত ৰহস্য নগোচাৰীৰ পৰা জ্যোতি প্ৰসাদ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট অবশেষত উদ্ধাৰ মৰিয়নি নিখোজ ছাত্ৰী আটাইতকৈ এটা ডাঙৰ খবৰ হৈছে সেই দুগৰাকী ছাত্ৰী উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কিন্তু আৰক্ষী ভূমিকা কিন্তু শূন্য উদ্ধাৰ কৰিলে পৰিয়ালে চমজি ললে আৰক্ষীয়ে আৰক্ষীৰ নিৰ্লজ্জকাণ্ডত হতবাক পৰিয়াল নিখোজ কিশোৰী উদ্ধাৰৰ বাবে আৰক্ষীৰ ওচৰত এজাহাৰ দিছিল পৰিয়ালে আৰক্ষীৰ গেৰুকেঠু ভাৱ দেখি অবয়গত নিজেই উদ্ধাৰৰ প্ৰচেষ্টা চলাইছিল বিহাৰলৈ গৈ ছাত্ৰী দুগৰাকী পৰিয়ালে উদ্ধাৰ কৰি ঘৰলৈ অনাৰ পিছতে সাৰ পালে যোৰহাট আৰক্ষী এজাহাৰৰ গতি লগাবলৈ আৰক্ষীয়ে নিৰ্লজ্জভাৱে চমজি ললে দুই কিশোৰীক ইপিনে ছাত্ৰী দুগৰাকীৰ সৈতে বিকি উৰফে হুজেল আহমেদক ৰেলত প্ৰত্যক্ষ কৰিছিল অভিভাৱকে বাৰ ফেব্ৰুৱাৰীৰ পৰা নিখোজ দুই ছাত্ৰী বেংগালুৰুত থকাৰ তথ্য লাভৰ পিছতো অসম আৰক্ষীয়ে উদ্ধাৰৰ বাবে বিশেষ ব্যৱস্থা নোলোৱাত বিশেষ তাৎপৰ্য বহন কৰিছে পূৰ্বে নিখোজ দুই ছাত্ৰীয়ে দিয়া তথ্য অনুসৰি বেংগালুৰুত আছে মৰিয়নিৰ কেইবাগৰাকী কিশোৰী যুৱতী ছাত্ৰী দুগৰাকীয়ে পৰিয়ালৰ ফোনযোগে দিয়া তথ্যৰ পিছতেই প্ৰায় স্পষ্ট হৈছিল মানৱ সৰবৰাহকাৰী নেক্সাছৰ বিষয়ে এতিয়া ছাত্ৰী দুগৰাকী মৰিয়নিত উপস্থিত হোৱাৰ পিছতেই পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ প্ৰকৃত ৰহস্য নগোচাৰীৰ পৰা জ্যোতি প্ৰসাদ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট